সেই অধিকাৰ তো আসলতে কার তাৰ অৰ্থ এইটো নহয় যে আমি জুবিন গাৰ্গক আধাত কলাৰং খান্দি দিম বা ফালি পেলাম। আৰু যিটো হৈ আছে লাচিত সেনা বা বীৰ লাচিত সেনা বা আসুৱে যদি কিবা এটা আন্দোলন কৰিছে তেখেতসকলৰ চাগে আন্দোলনৰ ৱেটোত হয়তো চাগে কোনোবা ক্ষেত্ৰত ত্ৰুটি থাকিব পাৰে, নহলে কিন্তু এইটো ডাঙৰ বস্তুলৈ ডাঙৰ হবলৈ গৈ আছে, হৈছে, ইতিমধ্যে ডাঙৰ হৈছে। আচলতে অকণমানি জেগা আছে, সেইখন জেগাত আমি অসমীয়া ভাষাটোৰ কথা ভাবিম। আকৌ এটা নতুন আড্ডাৰ বিষয়লৈ আমি দুয়ো আহি আমাৰ কাউচত বহি লৈছোহি। পিছে আজি তোমাৰ মুখত মই সেই হাঁহিটো দেখা নাই, অলপ টেনশ্যনত থকা যেন লাগিছে, কিয় বাৰু? টেনশ্যনত আজি যিটো টপিক সেইটোৱে মোক পেলাইছে, অকণমান কণ্ট্ৰভাৰ্চিয়েল, হয়তো চাগে গালিৰে উপচাই পেলাবও পাৰে। সেইকাৰণে মই তোমাক বাৰে বাৰে কৈছিলোঁ যে কওঁনে নকওঁ, কিন্তু আমিয়ে যদি উত্থাপন নকৰোঁ কোনে কৰিব? এক্সেক্টলি, চোৱা অপিনিয়ন এটা আছে, চ' সেইটো বিষয়ে ক'বলৈ গৈছোঁ। তাৰ টপিকটো হৈছে যে অসমত ৰিচেণ্টলি হোৰ্ডিং, পষ্টাৰ্ছ, চাইনবোৰ্ডছ, দোকানত থকা চাইনবোৰ্ডছ, সেইবোৰত এগেইনষ্টত প্ৰতিবাদ জনোৱা হৈছে যে তাত অসমীয়া ভাষাৰ ইউজ হোৱা নাই আৰু বিশেষকৈ অনা অসমীয়া ভাষা ইউজ কৰা হৈছে। বিশেষভাৱে বেংগলী ভাষাত লিখা হোৰ্ডিংছ ফালি পেলোৱা হৈছে, কলা ৰং লগাই দিয়া হৈছে। চ' এইটোৰ ওপৰত আমাৰ কিছুমান অপিনিয়ন আছে, চ' সেই বিষয়ে আমি বহুত কথা পাতিছোঁ, চ' সেইখিনি কথা পাতিবলৈ গৈছোঁ আজি। পোনপ্ৰথমে কওঁ যে মই পাৰ্চনেলি এজন বিৰাটেই জাতীয়তাবাদী, অসমীয়া জাতিটোৰ প্ৰতি বা ভাষাটোৰ প্ৰতি, মানুহখিনিৰ প্ৰতি, খাদ্যৰ প্ৰতি, সংস্কৃতিৰ প্ৰতি মই বিৰাটেই, মোৰ এটা টান আছে, বিৰাটেই মই মানে কি ক'ম, মানে মোৰ বায়াছনেছ এটা আছে। সৰুৰে পৰা বিহু চিহু মাৰিছোঁ বা বিভিন্ন ধৰণৰ ক্ষেত্ৰত বহুতেই কৰিছোঁ আৰু অসমীয়া হিচাপে সকলোৱে থকা উচিত কম বেছি পৰিমাণে। আৰু মই পাৰ্চনেলি ভাবোঁ যে যিটো আন্দোলন হৈছে, যিটো মটিভ লৈ আন্দোলন হৈছে, সেই আন্দোলনটো মই পূৰ্ণ সমৰ্থন জনাওঁ, হোৱা উচিত। অসমতে যদি অসমীয়া ভাষাটো ভগনীয়া হয়, অসমীয়া ভাষাটো যদি লুপ্তপ্ৰায় হয়, তেতিয়াহ'লে হ'ব ক'ত, মানে ক'লৈ গৈ আছোঁ আমি, মানে আমাৰ ভাষাটো নাইকিয়া হৈ যাব। কিন্তু এইখিনিতে এইটোও মই ফিল কৰোঁ যে যিটো ৱেত আমি আন্দোলন কৰিছোঁ, সেই ৱেটো কাৰেক্ট হয়নে নহয়। আমি আন্দোলন কৰিব পাৰোঁ যে অসমীয়া ভাষা ইউজ কৰক আপোনালোকে, অসমীয়া ভাষা ইউজ নকৰিলে আমি আন্দোলন কৰিব পাৰোঁ, কিন্তু আমি ফালি দিব পাৰোঁনে সঁচাকৈ? সিমানখিনি আমাক অধিকাৰ, সেই অধিকাৰটো আচলতে কাৰ? মানে এতিয়া ধৰা আমি আমাৰ যিটো কোম্পানি আছে কাৰাৰ, যেতিয়া আমি তাত ৰেজিষ্টাৰ কৰিছিলোঁ গুৱাহাটীত অসমত, তেতিয়া আমি এটুকুৰ ঠাই লৈছিলোঁ, তাৰপিছত আমি লিগেল যিখিনি প্ৰচিডিয়াৰ আছিলে সেইখিনি কৰিছিলোঁ, ট্ৰেড লাইচেন্সৰ কাৰণে গৈছিলোঁ। তেতিয়াও মোৰ মনত আছে আমি যিখন হোৰ্ডিং বনাইছিলোঁ তাত, চাইনবোৰ্ডখন যিখন বনাইছিলোঁ তাত আমি আমাৰ নামটো ইংৰাজীত লিখিছিলোঁ, অসমীয়াত লিখিছিলোঁ, কিন্তু ইংৰাজীত লিখিছিলোঁ, ডাঙৰকৈ আছিলে। তেতিয়া নাই কৰা, কাৰণ আমি নিজে অসমীয়া আৰু ইংৰাজী ভাষাত জিএমচিৰ পৰা মানুহ আহি পেলাই ভেৰিফাই কৰিছিলে যে চাইনবোৰ্ডখন আছে নে নাই, মানে কোম্পানীটো আছে নে নাই, মানে তেওঁলোকে ভেৰিফাই কৰিছে, তেওঁলোকেতো আমাক কোৱা নাই যে ইয়াত ইংৰাজীত ডাঙৰকৈ লিখিছে, ৰুলটো আমাক কোৱা নাই। ৰুলটো আমাক যদি আমি তাত বেংগলীত লিখিলোঁ এক্সাম্পল বা আমি হিন্দীত লিখিলোঁ, আমাকতো কোৱা নাই, আমি অসমীয়াৰ কাৰণে অসমীয়াত লিখিছোঁ, কিন্তু হয়তো চাগে বেংগলী ভাষী এজন বা হিন্দী ভাষী এজনে নিজৰ ভাষাত লিখিব পাৰে, গতিকে সেই কথাটো কোনে অনুকিয়াই দিব, কোনে জনাব? আৰু এখন হোৰ্ডিং, এখন পোষ্টাৰ বনোৱাত যিমানখিনি খৰচ, এখন এজন ক্ষুদ্ৰ ব্যৱসায়ীয়ে যেতিয়া নিজৰ গাঁঠিৰ ধন ভাঙি পেলাই এখন দোকান লয়, তাত ডিপ'জিট দিয়ে, তাৰপিছত সজাই পৰাই লয়, হোৰ্ডিংখন বনাই, চৰি, বেনাৰখন বনায়, সেই বেনাৰখন বনোৱাৰ পিছত কোনোবাই আহি প্ৰতিবাদ কৰি তাত কলা ৰং সানি বা মানে আঙুলি টুৱাই ওনাৰজনৰ লগত কথা পাতি হেকল কৰা, সেইটো কৰাতকৈ সেইটো কৰিলে চোৱা, তেওঁৰ গাঁঠিৰ ধন ভাঙিলে, তুমি যিটো ক'লা তেওঁ পইচা পাতি খৰচ হ'ল, তেওঁ সেইখিনি হ'ল, কিন্তু তেওঁ মৰেলি যিমান তললৈ যাব, তল পৰি যাব, তেওঁ ভয় খাব, তেওঁ ভাবিব যে মই বিজনেছ এটা ষ্টাৰ্ট কৰিছোঁ, মোৰ এই মানুহখিনিয়ে যদি মোৰ এগেইনষ্টত আহি যায় বিজনেছটো কেয়া পৰিব, লগতে অভাৰঅল গোটেই জাতিটোৰ প্ৰতি এটা ভাৱ আহিবনে নাই, যে এখেতসকলে মোৰ লগত এনেকেই কৰিব নেকি, প্ৰত্যেক ক্ষেত্ৰতে মই এনেকুৱাই পাব নেকি। চোৱা ৰিচেণ্টলি চিমিলাৰ ইঞ্চিডেণ্ট হৈ আছে কৰ্ণাটকত, ইয়াৰ মানে কানাড়া ভাষাটোক ইউজ কৰাৰ কাৰণে মানে চাইনবোৰ্ডছবোৰ যিবোৰ আছে তাত কলা ৰং সানি দিয়া হৈছে। মিছেল পাৱাৰ এক্সাম্পল, এটা আমাৰ ওচৰতে সৰু এখন মহাৰাষ্ট্ৰীয়ান মানে চাট দোকান আছিলে, কানাড়া ভাষাত লিখা হৈছে, লগতে হিন্দীও লিখিছিলে, চ' তেখেতসকলে গৈ বোৰ্ডখনত গৈ পেলাই সেইখনটো লাখটকীয়া বোৰ্ড, এল ই ডি বোৰ্ড, তাত গৈ কলা ৰং ঘঁহি দিছে। চ' কথাটো হৈছে কি,
ইয়াত এটা ৰুল আছে কিন্তু 60% কানাড়াত হ'ব লাগিব 40% ইংলিছত হ'ব লাগিব বেলেগ ভাষাৰ কথা তেওঁলোকে মেনশ্যন কৰা নাই চ' আন্দোলনটো এনেকুৱা হৈছে যে বেলেগ ভাষা দিবই নোৱাৰিব প্ৰথম কথা বেলেগ ভাষা দিব পাৰিবনে নোৱাৰিব আৰু যদি দিছে যদি দিব নোৱাৰে তাৰ ওপৰত কলা ৰঙেই লগা হওক ফালি দিয়া হওক যি হওক সেই দায়িত্বটো গভৰ্ণমেণ্ট এজেঞ্চিৰ সেইটো কিন্তু ৰাইজৰ নহয় ৰাইজে যদি এইটো কৰিবলৈ যায় তেতিয়াহ'লে আমি এনআৰকিৰ ফালে গৈ আছো আজি অসমত এক্সাম্পল মই কৰ্ণাটকাত নিজে দেখিছো মহাৰাষ্ট্ৰত হ'ব বিহাৰত হ'ব চবতে হ'ব তামিলনাডুত হ'ব তামিলনাডুত হিন্দীত ভাষাৰ কথা পাতিলে বেয়া পায় ইয়াতো বেয়া পায় লাহে লাহে বেয়া পোৱা হৈছে কথাটো হৈছে কি কোনোবাই ইম্পোজ কৰিব নোৱাৰে হিন্দীটো গৈ পেলাই যদি আমাৰ তাত ইম্পোজ কৰিছে বেংগলীটো যদি ইম্পোজ হৈছে কিন্তু আৰু এটা কথা কওঁ আজি কেইবছৰমান আগতে বৰাক উপত্যকাত মানে শিলচৰত ৰিলায়েন্স ট্ৰেঞ্চত মোৰ মনত আছে ৰিলায়েন্স ট্ৰেঞ্চত ডাঙৰ হ'ব মানে হোৰ্ডিং নে চাইনবোৰ্ড ডাঙৰ মানে বহুত ডাঙৰ এখনত অসমীয়াত লিখিছিলে ৰটো অসমীয়াত আছিলে তাত বেংগলী তাৰ লোকেল মানে জনতাই আৰু গৈ পেলাই সেইখন ফালি পেলাইছিলে কলা ৰং লগাই দিছিলে আৰু তেনেকুৱা বহুত ইনচিডেণ্ট আমি দেখিবলৈ পাইছোঁ বৰাকত যদি অসমীয়া লিখাৰ কাৰণে তেওঁলোকে তেনেকুৱা কৰিব পাৰে এইটো তেনেহলে বহিঃপ্ৰকাশ বুলিব পাৰি অসমৰ এইটো হৈছে তুমি যিটো কলা বহিঃপ্ৰকাশ হৈ পেলাই আমাৰ বাকী অসমৰ বাকী জেগাবোৰ এইটো নহ'ব এইটো কোনো কিমান আৰু যিটো হৈ আছে লাচিত সেনা বা বীৰ লাচিত সেনা বা আছুৱে যদি কিবা এটা আন্দোলন কৰিছে তেখেতসকলে চাগে আন্দোলনৰ ৱেটোত হয়তো চাগে কোনোবা ক্ষেত্ৰত ত্ৰুটি থাকিব পাৰে কিন্তু তেখেতৰ আন্দোলনটোৰ ন্যায্যতা আমি কিবা কৰিব নোৱাৰোঁ কাৰণ তাত হোৱাৰ কাৰণে বৰাকত যিবোৰ হৈ আছে তাৰ কাৰণে এইটো হৈছে চ' বৰাকৰ বেংগলীসকলে বা অভাৰঅল বেংগলী যিবোৰ এছ'চিয়েশ্যন আছে তাত মই বহুত দেখিছোঁ বহুত ভিডিঅ'জ আহি আছে যিবোৰ একচুৱেলি আমি ইগন'ৰ কৰা উচিত য'ত বেংগলী এছ'চিয়েশ্যনৰ বা বেংগলী ছ'চাইটি কিছুমানৰ পৰা আঙুলিত ৱাই টু ৱাই কথা পতা হৈছে মানে তেওঁলোকৰ তেওঁলোকৰ মন্তব্যত কিন্তু গোটেই অসমীয়া জাতিটোক সাঙুৰি লোৱাও মই দেখা পাইছোঁ চ' সেইবোৰ কিন্তু আমি সমানেই কিবা কৰিবলৈ সেইবোৰ ক্ষেত্ৰত নেতৃস্থানীয় বেংগলী লোকসকলে তেখেতসকলৰ অপিনিয়ন দিয়া উচিত সেইবোৰ বস্তু কণ্ট্ৰল কৰা উচিত নহ'লে কিন্তু এইটো ডাঙৰ বস্তুলৈ ডাঙৰ হ'বলৈ গৈ আছে হৈছে ইতিমধ্যে ডাঙৰ হৈছে আচলতে মানে কোনে কি কৰিলে তাৰ কাৰণে কোনে কি কৰিলে কোনটো প্ৰথম হ'ল কোনটো শেষ সেইটো পিছত গৈ কিন্তু মানে যেতিয়া বিৰূপ এটা প্ৰতিক্ৰিয়া হৈ যাব যেতিয়া বহুত বেয়ালৈ গুচি যাব তাৰপিছত আমি এটা কথা চিম্পল দেই মই ভাবোঁ মানে আমাৰ ভাৰতখন মানে ভাষাভিত্তিত বিভাগ গৈছে মানে ৰাজ্য হিচাপে বেলেগ বেলেগ হৈ আছে কিন্তু আমি এখন দেশ ইয়াতে নিজৰ নিজৰ ৰাজ্যৰ ভিতৰত নিজৰ নিজৰ ভাষাটোক যদি আমি সংৰক্ষণ নকৰোঁ তেতিয়াহ'লে আমাৰ ভাষাটো নাথাকিব চবেই নিজৰ নিজৰ কৰি আছে ৱেষ্ট বেংগলৰ বেংগলীৰ যিটো টান আছে সেইটো তেওঁলোকে কৰিবই তেখেতসকলে গৈ অসমত আছে বা অসমত তেওঁলোকৰ আগৰ পৰাই আছে চ' তেখেতসকলে নিজৰ ভাষাটো প্ৰসাৰ কৰিব পাৰে নে নোৱাৰে সেইটো এটা সাংবাদিনিক এটা ৱেত আমি আন্দোলন কৰিব লাগিব কিন্তু আমি আমাৰ নিজৰ ভাষাটো কথা ভাবিবই লাগিব অসমীয়া কথা আমি তাতে ভাবিবই লাগিব সেইটো আমাৰ আমাৰ অকণমানেই জেগা আছে সেইখন জেগাত আমি অসমীয়া ভাষাটোৰ কথা ভাবিব আমি এতিয়া ধৰা ইয়াত আহি পেলাইতো আমি অসমীয়া ভাষাত কৰিব লাগে বুলি হুলস্থুল কৰি থকা নাই আমি নিজৰ মাজতেই কৈছোঁ বা কৰিছোঁ মই ভাবোঁ বেংগলী এছ'চিয়েশ্যনৰ মানুহখিনিয়ে আছুৰ লগত ডিছকাছ কৰক এছ'চিয়েশ্যন বুলি কৈছোঁ বিভিন্ন ধৰণৰ সংগঠন ডিছকাছ কৰক আৰু তেখেতসকলে মই ভাবোঁ মই জানো বহুত বেংগলী মোৰ লগৰ ল'ৰা আছে তেওঁলোকে অসমীয়া ইমান ধুনীয়াকৈ কয় ইমান ধুনীয়াকৈ অসমীয়াত লিখে মোৰ লগৰে আছে বহুত ল'ৰা যোনে মই হয়তো চাগে লাজ পাই যাম তেখেতসকলৰ লগত অসমীয়া মাধ্যমত আমি একেলগে পঢ়া চ' সেই মানুহখিনিৰ মাজত যাতে আমাৰ বিভেদটো নাহে এইবোৰ এই এই ডেভেলপমেণ্টবোৰৰ কাৰণে সেইটো ক্ষেত্ৰত আমি গুৰুত্ব দিব আলোচনাৰ মাজেৰে কিবা এটা সমাধান আনিব লাগে আৰু সাধাৰণ মানুহবোৰৰ ওপৰত যাতে ইয়াৰ প্ৰভাৱটো নপৰে কাৰণ আমি ধৰা এতিয়া খঙত এটা এটা গোট বান্ধি গৈছো কিবা এটা কৰিছো তেওঁলোকে অকণমান গুৰুত্ব সহকাৰে ল'ব লাগে এতিয়াই ধৰা ইমান ডাঙৰ হোৱা নাই বুলি গুৰুত্ব নিদিব পাৰে কিন্তু এইটো গৈ কেতিয়া জুইত পৰিণত হ'ব ভালকে মন কৰিবাচোন যেতিয়াই কোনোবাই মই একজেক্টলি মই কম্পেয়াৰ কৰি কৈছোঁ কৰ্ণাটকাত যিটো ভিডিঅ' আছে যিটো আন্দোলনৰ ভিডিঅ' আৰু যিটো আমাৰ অসমৰ আন্দোলনৰ ভিডিঅ' অসমীয়াৰ মানে সংগঠনসকলৰ যিটো আন্দোলনৰ ভিডিঅ' তাত যেতিয়া গৈ পেলাই কোৱা হৈছে যে ইয়াত এইখন লগাব নোৱাৰিব উল্টাই কিন্তু প্ৰতিবাদ অহা নাই যে আমি কিয় নলগাম লগামেই আমি উল্টাই প্ৰতিবাদ মই সাধাৰণতে দেখোঁ ক'ৰবাত ক'ৰবাত দুৰ্গা পূজাত ক'ৰবাত ক'ৰবাত দেখিছোঁ প্ৰতিবাদ উল্টাই আহিছে কিন্তু সাধাৰণতে ব্যৱসায়িক প্ৰতিষ্ঠানবোৰৰ পৰা অঁ হয় নেকি ছাৰ আমি গম পোৱা নাছিলোঁ কলকাতাৰ পৰা আহিছিলে বা বাহিৰৰ পৰা এইটো আহিছিলে আমি এইখিনি জনাম আমি ৰেক্টিফাই কৰিম
সেইটো কৰা হৈছে কিন্তু সো আমি যদি মৰমেৰে কওঁ প্ৰতিবাদটো যদি আমি মৰমেৰে কওঁ বুজাওঁগৈ চাওক এইটো নকৰিব সকীয়াই দিলে হ'ল যে আমাৰ ইয়াত কিয় মানে এটা সকীয়নি নহয় মানে বুজিছেনে বুজি পাইছো মানে আলোচনাৰ মাজে যে মৰমেৰে যে এটো আমাৰ ইয়াত নাই নামানাকে নাথাকে কিন্তু কিয় নামানিব আৰু যদি দেখিছো নাই মানা তেতিয়া আমি প্ৰপাৰলি কমপ্লেইন কৰো পুলিচ কমপ্লেইন কৰো ৰিটেন ৰিটেন এটা হেৰি যাওঁ জিএমচি কমপ্লেইন কৰো মিউনিসিপালিটি কমপ্লেইন কৰো যে এটো হ'ব নোৱাৰিব কিন্তু জনাই দিব পাৰো যে আমাৰ ভাষাটোৰ ওপৰত গুৰুত্ব দিব লাগিব কোনোবাই অসমীয়া মানুহে বা অসমৰ অসমত থকা এজন মানুহে বা আমি যদি বেলেগ এটা ভাষাৰ ওপৰত বেংগলীত যদি আমি কিবা এটা কৰোঁ সাংস্কৃতিকভাৱেই যদি কৰোঁ তাৰ অৰ্থ এইটো নহয় যে আমাৰ নিজৰ ভাষাটো ডিমিন হৈছে এইটো কিন্তু মনত ৰখা উচিত জুবিন গাৰ্গে কৈ থৈছে যে মই জুবিন গাৰ্গ ভূপেন হাজৰিকাদেৱে কিমানখিনি বেংগলী গান গাই থৈছে বা তেওঁ অকল বেংগলীয়ে নহয় কিমান ভাষাত গান গাইছে ইয়াৰ অৰ্থ এইটো নহয় যে তেওঁ নিজৰ ভাষাটো বেয়া পায় বা নিজৰ ভাষাটোত গান গোৱা নাই গতিকে মানে ভাষা হওক সংস্কৃতি হওক যিমান বেছি ল'ব পাৰি সিমান আমাৰ কাৰণেই ভাল কিন্তু নিজস্বতাটো ৰাখিব লাগে মানে নিজৰ মানে অসমীয়া ভাষাটো যাতে এতিয়া যেনেকে ইয়াত কৈছে যে 60% কানাড়া হ'ব লাগে আই এগ্রি মই যদি কাইলৈ দোকান এখন দিওঁ কেনেবাকে মই কিন্তু 60% ডাঙৰকে দিওঁ এইটো মোৰ নিজৰ যেন ইয়াত থাকি লাগিছে যে হয় এইখন আমাৰ কৰ্মভূমি ইয়াত আমি মানে দিব লাগে কিন্তু যদি মোক আহি মই যদি ভুল কৰিলোঁ চাপ'জ মই নাজানিছিলোঁ কথাটো মই ভুল কৰিলোঁ মোক যদি আঙুলিটো আই এটা কথা পাতে গোটেই জাতিটোৰ প্ৰতি মোৰ বিদ্বেষ ভাৱ আহি যাব মই নিবিচাৰোঁ অসমীয়াৰ প্ৰতি মানে অসমীয়াৰ প্ৰতি অসমীয়া জাতিটোৰ প্ৰতি এইটো আহক আৰু ঠিক তেনেদৰে স্পেচিয়েলি যিহেতু বেংগলী আৰু অসমীয়াৰ মাজত এইটো হৈ আছে বেংগলীসকলক মই অনুৰোধ কৰিম মানে আন্দোলন কৰি থকাসকলৰ মনৰ ভাৱটো বুজিবলৈ চেষ্টা কৰক কিবা এটা মনৰ মনত কষ্ট পোৱাৰ কাৰণেহে তেওঁলোকে আগুৱাই আহিছে তেখেতসকলৰ লগত কান্ধত কান্ধ থিয় হওক অসমীয়া ভাষাটো আপোনালোকৰ অসমত থকা সকলোৰে সকলোৰে চ' এইটো আঁকোৱালি ল'বলৈ চেষ্টা কৰক অন্তৰৰ পৰা কৰক মই অনুৰোধ কৰিছোঁ যেনেকে মই ভাবোঁ মানে অসমখনৰ বাহিৰত অসমীয়াৰ অস্তিত্ব নাই গতিকে আমি আমাৰ অসমত ধৰি ৰাখিবই লাগিব সেইটোতো আৰু পাতি লাভ নাই পাতি লাভেই নাই গতিকে আমাৰ অস্তিত্ব তেওঁলোকৰ আন্দোলনত কোনো প্ৰতি আন্দোলনৰ কিছু যাব নালাগে আমাৰ ৱেটোত আমি চাব লাগে অঁ সেইটোৱে কেনেকে আগবাঢ়ি মানে সেইটোৱে আমাৰ অস্তিত্বটো যদি নাথাকে আমাৰ উঠি অহা প্ৰজন্মই হয়তো এই ভাষাটোৰ প্ৰতি এই কালচাৰটোৰ প্ৰতি তেওঁলোকৰ সেই টানটো নাথাকিব গতিকে এইটো প্ৰয়োজনীয় আমাৰ ভৱিষ্যতৰ কাৰণে প্ৰয়োজনীয় আমি আন্দোলন কৰিব লাগে কিন্তু আন্দোলন কেনেকৈ কৰিছোঁ কেনেকৈ কৰিছোঁ সেইটো চাই আগবাঢ়িলে ভাল সেই ফালি দিয়া হোৰ্ডিংখনৰ চাগে যিটো পাৰ্ট মানে যিটো ব্ৰেণ্ডিং পাৰ্টি আছিলে সেইটো চাগে অসমীয়া সৰু এটা মানে অনুষ্ঠান হ'ব পাৰে মই কৈছোঁ চ' সেইটো চাগে এতিয়াও তেওঁৰ বিলটো ক্লিয়াৰ হোৱাই নাই যে তেওঁলোকৰ চাগে কি এগ্ৰিমেণ্ট আছিলে চ' আমি ভাবিব লাগে সকলোৰে প্ৰতি হোৰ্ডিংখন ফালি দিয়াৰ কাৰণে এটা কৰ্পৰেট গোষ্ঠী চাগে নেক্সট টাইম অসমলৈ যাবলৈ চিন্তা কৰিব হয়তো চাগে তেওঁলোকে চাম এমাউণ্ট অফ মানে মানি তেওঁলোকে ৰাখিছিলে অসমত ইনভেষ্ট কৰিম বুলি কিন্তু তেওঁলোকে চাগে ভাবিব তাৰ কাৰণে চাগে আমাৰ অসমীয়া ল'ৰাকেইটাই মানে চাকৰি হেৰুৱাব চ' আমি এই গোটেইখিনি বস্তু ভাবি প্ৰতিবাদটো আমি লিগেলি এই পজিটিভ নোটতে আজি এই ভিডিঅ'টো সামৰিব লৈছো কঠোৰ হৈ গ'ল এতিয়া ৰাইজে কি কয় তেওঁলোকলৈ এৰি দিলো তেওঁলোকে কি ভাবে কেনেদৰে আমি আগবঢ়া উচিত তেওঁলোকেও আমাক বা সকলোকে জনাব পাৰে নিজৰ নিজৰ মত তাৰ বাবে প্লেটফৰ্মটো আছেই ভিডিঅ'টোৰ তলত কমেণ্ট কৰিব পাৰে কালিও যদি পাৰিব বিচাৰিছে উপায় নাই আৰু হয়তো চাগে আমাৰ আমি ভবাৰ ধৰণে তেওঁলোকে নাভাবি পেলাই বেলেগ এটা অপিনিয়ন দিব হয় দিব পাৰে সেইটো আমি সেইটো অপিনিয়ন আমি শুনিবলৈ নিশ্চয় আৰু যদি বিচাৰে এই বিষয়ে আকৌ কথা পাতিব লাগিব গতিকে আজিৰ এই আড্ডাটো ইয়াতে সামৰিছোঁ আৰু এটা আড্ডালৈ অতি শীঘ্ৰে আকৌ উভতি আহিম ধন্যবাদ থেংক ইউ বাই বাই থেংক ইউ